পিএম যদি ইয়াৰ পৰা জিকে মই সেইদিনাখন এখন হাত কাটি দিম। বৰপেটা লোকসভাৰ পৰা যদি চিপিএম জিতে এখন হাত সেইদিনা কাটি দিম, বা কাটি নিদিলেও ব্যৱহাৰ নকৰোঁ। সংখ্যালঘু মৰ্চাই বিভিন্ন অসমত কৈছিলে, আমাকো ইয়াতে কৈছিলে 7,000 ভোট দিম বুলি কৈছিলে, ভোট দিব নোৱাৰাৰ কাৰণে সংখ্যালঘু মৰ্চাই ভাঙি দিছিলোঁ। গতিকে এইবাৰ দ্বিতীয়বাৰ মানে এটা এচিড টেষ্ট এটা হ'ব। যদি তেওঁলোকে ভাবে যে মোদী ডাঙৰ লগত থাকে, মোদী ডাঙৰ ভোট দিব, যদি মোদী ডাঙৰ নাথাকো বুলি ভাবে, এতিয়া ভাৰতে থাকিম কিন্তু মোদীৰ লগত নাথাকো, তেওঁলোকে যাকে ভোট দিয়ে দিব, আমাৰ ক'বলগীয়া একো নাই। আৰু ইয়াত মনোৰঞ্জন তালুকে কালি কৈছে কি এ জি পিৰ প্ৰাৰ্থী দ্বিতীয় স্থানত থাকিব, মানে তেওঁ এক নম্বৰ থাকিব। তেওঁ যদি এক নম্বৰ থাকে তেতিয়া সেই গছৰ পাতে ভোট দিব লাগে। চি পি এমে যদি ইয়াৰ পৰা জিকি যায় গছৰ পাতে ভোট দিব লাগিব, আৰু নহয়তো মানে এই গছত লাগি থকা যিবিলাক নাৰিকল তাৰিকল আছে তামোল চামোল তেওঁলোকে ভোট দিব লাগিব। চি পি এম যদি ইয়াৰ পৰা জিকে মই সেইদিনাখন এখন হাত কাটি দিম। বৰপেটা লোকসভাৰ পৰা যদি চি পি এম জিতে এখন হাত সেইদিনা কাটি দিম, বা কাটি নিদিলেও ব্যৱহাৰ নকৰোঁ। মই চাওক, আমি যিহেতু আমাৰ এটা ছিষ্টেমত যিহেতু চলি আহিছোঁ, আমি পূৰ্বতে আমাৰ 4টা আছিলে, তাৰপিছত আমি 7টা ছিট পালোঁ। মই যেতিয়া সভাপতিৰ দায়িত্ব ল'লোঁ তেতিয়া আমি 9টা ছিট পালোঁ, আৰু সেইটো ট্ৰেণ্ডত, সেইটো ট্ৰেণ্ড হিচাপে, সেই ট্ৰেণ্ড হিচাপে 11টাটো নিশ্চিত, মানে এইটো পূৰ্বৰ ট্ৰেণ্ড হিচাপে। ইয়াৰ উপৰিও এই 11টাৰ উপৰিও আমি সাধাৰণতে আমি যিহেতু ধৰ্মীয় সংখ্যালঘুৰ অধ্যুষিত যি 3টা সমষ্টি, বিশেষকৈ আমাৰ নগাঁও সমষ্টি, কৰিমগঞ্জ সমষ্টি আৰু ধুবুৰী সমষ্টি, সেই ধুবুৰী সমষ্টি, নগাঁও সমষ্টি আৰু কৰিমগঞ্জত যিহেতু ধৰ্মীয় সংখ্যালঘু অধ্যুষিত, এতিয়া সাধাৰণতে কি ভাৰতীয় জনতা পাৰ্টি বুলি পূৰ্বতে ধৰ্মীয় সংখ্যালঘু মানুহসকলে ভোট দিয়া নাছিলে, কিন্তু মাননীয় মোদী ডাঙৰীয়াৰ যিমানবোৰ আঁচনিৰ সুফল, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰতে হওক, ৰেচন কাৰ্ডৰ ক্ষেত্ৰতে হওক, অৰুণোদয়ৰ ক্ষেত্ৰতে হওক, এই ধৰ্মীয় সংখ্যালঘু মানুহসকলেও সংখ্যাগুৰুতকৈ সমানুপাতিকভাৱে পাইছে। আৰু সেইটো যদি কৃতজ্ঞতা স্বীকাৰ যদি কৰে, মোদী ডাঙৰ প্ৰতি যদি কৃতজ্ঞতা স্বীকাৰ কৰে ধৰ্মীয় সংখ্যালঘু মানুহসকলে, আৰু কৃতজ্ঞতা স্বীকাৰ কৰি যদি ভোট দিয়ে, তেতিয়াহ'লে আমাৰ ছিটৰ সংখ্যা বাঢ়ি গৈ পেলাই 13 হ'বগৈ। আৰু যদি অকৃতজ্ঞ হিচাপে যদি তেওঁলোকে ভোট নিদিয়ে, তেতিয়া ক'বলগীয়া একো নাই। কিন্তু মই ভাবোঁ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিহেতু কৈছে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস, সবকা প্ৰয়াস মানে সকলোৰে সহযোগিতা, গতিকে আজি যি আমি এক্সপেক্ট কৰিছোঁ ধৰ্মীয় সংখ্যালঘুৰ পৰা, যদি তেওঁলোকে বিবেক ভোট দিয়ে তেতিয়াহ'লে আমাকে ভোট দিব, তেতিয়াহ'লে আমি 13টা পাম, আৰু অন্যথায় আমি 11টাৰ পৰা 12টা পাম। ধৰ্মীয় সংখ্যালঘুসকল ভোটৰ বহুত আকৃষ্ট হোৱা দেখা গৈছে, আকৃষ্টটো মানে এইটো ভোট মানে হোৱাৰ পিছতহে গম পাম, কাৰণ কিয় যোৱাবাৰ 21 চনতো আকৃষ্ট হৈ পেলাই আমাৰ ষ্টেডিয়ামত প্ৰায় 4,500 না 5,000 নতুনকৈ জইন কৰিছিলে। মই পূৰ্বতে 2011 চনত ভোট পাইছিলোঁ, ধৰ্মীয় সংখ্যালঘু 2900 ভোট পাইছিলোঁ, 16 পালোঁ সেইটো 1800 পালোঁ, আৰু তাৰপিছত 4,500 নতুনকৈ জইন কৰাৰ পিছত আমি যোৱাবাৰ 21 চনত শংকৰ দাস ডাঙৰীয়াই ভোট পালে ধৰ্মীয় সংখ্যালঘু 1100 হ'ব, গতিকে ভোটটো প্ৰদান কৰাৰ পিছতহে ক'ব পাৰিম। মই সেইকাৰণে এইটো বিষয়লৈ মই বেছি মতামত দিয়া নাই, কাৰণ কিয় একবাৰ মই সংখ্যালঘু মৰ্চা ভাঙি দিছোঁ, কাৰণ কিয় সেই সংখ্যালঘু মৰ্চাই বিভিন্ন অসমত কৈছিলে, আমাকো ইয়াতে কৈছিলে 7,000 ভোট দিম বুলি কৈছিলে, ভোট দিব নোৱাৰাৰ কাৰণে সংখ্যালঘু মৰ্চাই ভাঙি দিছিলোঁ। গতিকে এইবাৰ দ্বিতীয়বাৰ মানে এটা এচিড টেষ্ট এটা হ'ব। যদি তেওঁলোকে ভাবে যে মোদী ডাঙৰ লগত থাকে, মোদী ডাঙৰ ভোট দিব, যদি মোদী ডাঙৰ নাথাকো বুলি ভাবে, যে ভাৰতে থাকিম কিন্তু মোদীৰ লগত নাথাকো, তেওঁলোকে যাকে ভোট দিয়ে দিব, আমাৰ ক'বলগীয়া একো নাই। নৰেন্দ্ৰজী আৰু সৰ্বানন্দৰ ডিফাৰেঞ্চ কিমান হ'ব? মিনিমাম 5 লাখ 16 লাখ ভোট আছে, তাত 13 লাখ ভোট পল হ'ব, আৰু 13 লাখ ভোট পল হ'লে আমি ভাবিছোঁ কি যে 4 লাখ দুগৰাকী প্ৰাৰ্থীয়ে পাব, আৰু 4 লাখ যদি পায় তেতিয়া বাকী 9 লাখ আমি পাম, 9 লাখ আমি পালে তেতিয়াহ'লে 5 লাখৰ ডিফাৰেঞ্চ হ'ব। গৌৰৱ গগৈ, তপন গগৈ, তাতে আমি 2 লাখ ভোটত আমাৰ তপন গগৈ জিকিব।